ঝোপর তলর যেটা সুইচ গেট আছে ইয়ারে 300 মিটার মান বোধ হয় আমার সেইটা একটা স্কিম লব লাগিব যেন পাইছো সব আছে এখানে কমপ্লিট করে দিয়ে ওয়াটার রিসোর্সক মই ৰাতিপুৱাই ফোন কৰিলোঁ মালি এতিয়া যিহেতু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ যথেষ্টভাৱে বৃদ্ধি পাইছে গতিকে যোৱাকালিতো আৰু অধিক আছিল আজি অকণমান ইয়াতে জলপৃষ্ঠ কমা যেন অনুভৱ হৈছে আৰু তেনেধৰণে অলপ কমিছেও আজি মই আমাৰ এই অঞ্চলৰ আমাৰ খেলিয়াপাৰা গৰল আৰু ধূপৰতল এইখিনি অঞ্চল আজি চাবৰ কাৰণে আহিছিলোঁ কাৰণ ইতিমধ্যে যোৱা বিগত দুদিন ধৰি আমাৰ এই ধূপৰতলৰ যিটো নতুনকৈ চুইচ গেট নিৰ্মাণৰ কাম হাতত লোৱা হৈছিল আৰু আমাৰ গৰলৰ যিটো চুইচ গেটৰ নতুনকৈ নিৰ্মাণৰ কাম হৈছিলে এইকেইটা সম্পূৰ্ণ নোহোৱাৰ কাৰণে অলপ ভাবুকিৰো সৃষ্টি কৰিছিল আৰু যোৱা পৰহি আমাৰ স্থানীয় ৰাইজ জলসম্পদ বিভাগ গড়কাপ্তান বিভাগ সকলোৱে যুদ্ধকালীন গতিৰে কাম কৰাৰ কাৰণে আমাৰ হয়তো আমাৰ ধাৰাপুৰ গৰল কেলিয়াপাৰা ভত্তাপাৰা এই অঞ্চলবিলাক আজি বানৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে সক্ষম হৈছিল কাৰণ লিকেজ হৈ আমাৰ ইফালে আমাৰ ধাৰাপুৰৰ ফালেও তেনেকৈ পানী নিগৰি গৈছিল সেইটো জলসম্পদ বিভাগৰ তৎপৰতাত সেইটো বন্ধ কৰিবৰ কাৰণে সক্ষম হৈছে ৰাইজেও যথেষ্ট সহায় কৰিছে গতিকে মই তিনিওটা বিভাগ আৰু ৰাইজকো আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া পৰৱৰ্তী সময়ত কিছু কাম আছে যিহেতু আমাৰ মাজিৰ গাঁৱৰ পৰা আমাৰ একেবাৰে জঙৰাবৰীলৈকে যিটো বহুতৰ পাৰৰ মথাউৰি এই মথাউৰিৰ কামটো আমাৰ পূৰ্ণগতিত চলি আছে এইটো আমাৰ ব্লেক টপিঙৰ ব্লক দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছিল আৰু কিছু ঠাইত ব্লক লগোৱা হৈছে আৰু কিছু ঠাইত কাম কৰিবৰ এতিয়াও বাকী আছে দেখা গৈছে যে এই যিটো আমাৰ মথাউৰি এইটো আৰু ওখ কৰিব লাগিব ইতিমধ্যে যোৱাকালি মাননীয় মুখ্যমন্ত্ৰীকো ৰাইজে এইটো কথা অৱগত কৰিছে গতিকে মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে নিৰ্দেশো দিছে 2 ফুট ওখ কৰাৰ কাৰণে গতিকে এইটো ওখ কৰিলে মই ভাবোঁ যে ভৱিষ্যতে এই ব্ৰহ্মপুত্ৰৰ যিটো জলপৃষ্ঠ এই ব্ৰহ্মপুত্ৰ বাঢ়ি গ'লেও আমাৰ এই বৃহৎ অঞ্চলটোৰ কাৰণে কোনো ক্ষতি নহ'ব আৰু যদি ইয়াতে পানী সোমাব লগা হয় অকল যে এই অঞ্চলৰ ৰাইজেই যে ইয়াত হাৰাশাস্তি হ'ব সেইটো নহয় আনকি এয়াৰপৰ্টলৈকেও এই পানী আমাৰ বিয়পি যাব গতিকে এয়াৰপৰ্টখনকো ৰক্ষা কৰিব লাগিলে এইটো নিশ্চয় এটা উন্নত মানৰ এটা মথাউৰি কৰাৰ কাৰণে নিশ্চয় ব্যৱস্থা লওঁ মথাউৰি আছেই কিন্তু আমাৰ এতিয়া যিটো ৰাস্তাৰে এইটো ব্যৱস্থা লৈছে সেই ব্যৱস্থাটো আমাৰ যদি এই বছৰ আগন্তুক 6 মাহৰ ভিতৰত এইটো সম্পূৰ্ণ কৰিব লাগিব তেতিয়াহ'লে পৰৱৰ্তী বাৰিষাত ইয়াৰ ৰাইজে কোনো ধৰণৰ অসুবিধা